গহপুৰত পুৱতি নিশা সংঘটিত হৈছে এক ভয়াবহ অগ্নিকাণ্ডৰ ঘটনা। উল্লেখ যে বৰদলাগুৰিত আমতলা বৰিত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা। জ্যেষ্ঠ সাংবাদিক সুৰেশ বৰঠাকুৰৰ বাসগৃহত সংঘটিত হয় এই অগ্নিকাণ্ড। অগ্নিকাণ্ডত যা যায় প্ৰায় 35 লক্ষাধিক মূল্যৰ সা সামগ্ৰী আৰু সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে ঘৰৰ সকলো বয়বস্তু। এখন বাইকো সম্পূৰ্ণৰূপে ধ্বংস হয় উক্ত অগ্নিকাণ্ডটোত। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে এতিয়া সংঘটিত হৈছে উক্ত অগ্নিকাণ্ডটো। দুটামান বজাত যেতিয়া জুই লাগে, তেতিয়া ৰাইজে এওঁলোকে হুলস্থুল কৰাৰ পিছত আমাৰ ৰাইজৰ ওচৰ চুবুৰীয়াবিলাক ওলাই আহিল। আহি সকলোৱে যোনে যেনেকৈ পাৰিছে আৰু অকণমান আগফালৰ ঘৰটোত দেউতাকৰ ৰুমৰ পৰা উলিয়ালে, কিন্তু এওঁ একো বচাব নোৱাৰিলে, গোটেইখিনি ক্ষয়ক্ষতি হৈ গ'ল। একোৱেই বচাব নোৱাৰিলে এওঁৰ হেৰিয়াৰ ৰুমৰ আৰু ঘৰৰ হেৰিয়াৰ ভিতৰত। বাইক চাইক এইবিলাক চব জ্বলি শেষ হৈ গ'ল, মানে একো হেৰি কৰিব নোৱাৰিলে। আনুমানিক কিমান ক্ষতি হৈছে বাৰু? এতিয়া ফ্ৰিজ চ্ৰিজ এনেকুৱা গোটেই সোপা চাইড 30 লাখৰ ওপৰেই হ'ব, ঘৰে চৰে গোটেইখিনি। ঘৰটোতো দেখিছেই একেবাৰে শেষ হৈ গ'ল। তেনেধৰণৰ অনুমান কৰোঁ আৰু বৰ্তমান যুগত যিটো বস্তুৰ দাম। এইটো আপোনালোকে কি কাৰণে হৈছে বুলি ভাবিছে? এতিয়া শুনা তেওঁলোকৰ মতেতো শ্বৰ্ট চাৰ্কিটেই হ'ব লাগিব, কাৰণ একো সেইটো সময়ত 2টা বজাততো কোনো ৰন্ধন বৰণৰ কোনো হেৰিয়েই নাই, চব অফ কৰি পেলাই শুই গ'ল, সকলো টোপনিতে আছিলে, গতিকে শ্বৰ্ট চাৰ্কিটেই হয় আৰু প্ৰায় 2টামান বজাত। ৰহাত উদ্ধাৰ কৰা হৈছে এজন যুৱকৰ মৃতদেহ। উল্লেখ যে BOI বেংকৰ পাছফালে থকা পুখুৰীটোত উদ্ধাৰ কৰা হৈছে উক্ত যুৱকৰ মৃতদেহটো। মৃত যুৱকজন ৰহা চকীৰ চম্পেশ্বৰ বৰা বুলি জানিব পৰা গৈছে। দশমীৰ দিনাৰ পৰাই নিখোজ হৈ আছিল উক্ত যুৱকজন। বৰ্তমানলৈকে মৃত্যুৰ কাৰণ জানিব পৰা হোৱা নাই আৰু ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে ৰহা আৰক্ষী আৰু মৰণোত্তৰ পৰীক্ষাৰ বাবে ইতিমধ্যে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে ৰহা চকীৰ চম্পেশ্বৰ বৰাৰ মৃতদেহটো। খবৰ পাওঁ যে এটা ডেড বডি পুখুৰীত, মানে BIO বেংকৰ পিছফালে পুখুৰী ঘাটত পৰি আছে। তাৰপিছত খবৰ পাই আহিলোঁ, চালোঁ ডেড বডিটো তলমুৱাকৈ পৰি আছে আৰু সোধপোছক্ৰমে জানিব পাৰিলোঁ যে তেওঁৰ নাম ভূপা বৰা, দেউতা লেট কৃষ্ণকান্ত বৰা, ৰহাচকী হেৰি চম্পেশ্বৰ বৰা, গাঁও ৰহাচকী। মাক দেউতাক ঢুকাল, বায়েকত আছিলে, বিয়া হ'ল। ইমানে এতিয়া ঘটনাটো কেনেকৈ গম পালা, কি হ'ল ঘটনাটো? তাৰমানে আমি মোলৈ ফোন কৰিছিলে বাবু বোলা ল'ৰাটোৱে, তাৰপিছতে সি মানে পৰহি পৰাই ল'ৰাটো নাইকিয়া। তাৰপিছত আজি ৰাতিপুৱা সেই হোটেলখনৰ কাৰিকৰ দুজনে দেখিলে, দেখি পেলাই সেই তেতিয়াই চবেই উত্তৰ অৰ্থ আয়ুৰ্বেদিক তেল আৰু কেপচুল আঁঠু কঁকাল আৰু কাণ অথবা যিকোনো বিষেই হওক, ই মোক বিষৰ পৰা সম্পূৰ্ণ মুক্তি দি এক আনন্দৰ জীৱন দিয়ে। ই কোনো টেম্পৰেৰী পেইন কিলাৰ নহয়, আয়ুৰ্বেদিক ঔষধ হয়।